এনেকুৱা ঘটনা বৰ্তমান চৰকাৰৰ সময়ত দুৰ্লভ নহয়, যথেষ্ট সহজলভ্য হৈ পৰিছে। আৰু সেইকাৰণেই আমি যেতিয়া এক্সট্ৰা জুডিচিয়েল কিলিং অসমত হয় নেকি, এনকাউণ্টাৰ হয় নেকি বুলি সোধোঁতে বিধানসভাত মন্ত্ৰীসকলে আখৈমতা যোৱা সময়ছোৱাত আপোনালোকৰ পুৰণা ৰেকৰ্ড চালে গম পাব। আৰু বুলডজাৰৰ ৰাজনীতিটো তেওঁলোকে ৰাজনৈতিক কাৰণত অসমতো প্ৰচলন কৰিব বিচাৰিছিল, যাৰ বিষয়ে বটদ্ৰুৱাত এতিয়া মুখ থেকেচা খাইছে। অসম আৰক্ষীত অৰাজকতা চলি আছে আৰু দুৰ্ভাগ্যজনক বহু ভাল বিষয়া আছে, কিন্তু তেওঁলোকক ভালকৈ কাম কৰিবলৈ সুযোগ দিয়া নাই। ৰাজনীতি সকলো ক্ষেত্ৰতে কৰি আছে, যিটো এতিয়া জলজতকৈ স্পষ্ট হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।